তোমাৰ ভণ্টি নেকি? মোৰ ভণ্টি। এতিয়া কথাখিনি মই আচলতে জানিবলৈ আহিছিলোঁ। আচলতে জানিব লাগে তোমাক। হা তোমাৰ ভাইটিক কি কৰিছে গম পাইছা না? হা সি ছুইচাইড কৰিব লাগিছে আৰু লেটাৰ লিখিছে এই নামত। হা তাকে মই বুজি পাইছোঁ। এতিয়া ভুলটো হ'লে তো গতিকে মই এতিয়া জানিবলৈ আহিছোঁ আচলতে হৈছিল কি। ভুল কাৰ? ভুল তাৰ হয়। মোৰ ভণ্টি নহয় না। মোৰ ভণ্টি তাইক ভাল পাব যোৱা নাই নহয়। তুমি অলপ ৰ'বা, তাইকো ক'ব দিয়া। তাই কি তাই বদনাম কৰিছে গোটেই কলেজখনত। তাকে সেইটো কাৰণে মই ফেচ টু ফেচ জানিবলৈ আহিছোঁ তাৰ ককাইক হৈ পেলাই। তো তুমি কোৱাচোন। সেইদিনাখন মই কলেজৰ পৰা ওলাইছোঁ আৰু ই আহি পেলাই মোক প্ৰপ'জ কৰিছে চবৰ আগতে। মই ইমান লাজ পাইছোঁ। চোৱা কি কৈ থাকিলোঁ মোৰ ল'ৰা। ৰ'বা তাৰপিছত তুমি কি ক'লা? তাৰপিছত মই ক'লোঁ কি মই একচেপ্ট কৰিব নোৱাৰোঁ। তাৰপিছত সি কৈছে মই বোলে ছুইচাইড কৰি ল'ম। মই কৈছোঁ যি কৰা কিন্তু মই একচেপ্ট নকৰোঁ। মোৰ ভণ্টি কি এইবিলাক কৰিব আহে? হা ৰ'বা আপুনি ঠাণ্ডা হ'ব অলপ। তোমাক কিবা অভদ্ৰামি কৰিছিল নেকি? নাই কৰা। নহ'লে এইটো লিখিছে চিঠিত যে কি কয় তুমি বোলে ফ'ৰ্চ কৰিছা ছুইচাইড কৰিবলৈ কিবা কৰিবলৈ। মই নাই কৰা তাইকো ফ'ৰ্চ। কৈছে দুটা চৰ দৰা ঠিক হৈছে মই তোৰ কাৰণে গোটেই গলিত বৰ বৰ্তা হৈছে এইবিলাক ক'ত পিছফালে লুকাই আছ খোজা টকা আচলতে মই কৈছিলোঁ ছুইচাইড কৰিম বুলি আৰু তাই হাঁহিছে মোৰ তাই যেতিয়া মানে মোৰ ওপৰত হাঁহিছে তই কি ছুইচাইড কৰিবি বোলে অকণমান মোক মানে উচতাই দিলে তাই নাহে কি কৰিব হা তই এইবিলাক ধেমালি কৰিলে তাই নাহে কি কৰিব তই উচতাই দিলি তই মৰিবলৈ গৈছ উচতাই দিলি মৰিবলৈ গৈছ হা তোৰ দিমাগ নাই তোৰ পঢ়িবলৈ পঠাই যায় এইবিলাক কৰিবলৈ পঠাই দিল এটা যে পুলিচ কেছ হৈছে চবৰ আগত মোৰ ঘটনা হৈছে মোৰ নাম ক'ত থাকে আৰু বদনাম আমাৰো হৈছে হা চবে বদনাম আমাৰ দিছে হা লেটাৰ সি কাই নাম লিখি দিছে তোৰ কাৰণে বেলেগৰ ছোৱালী বদনাম হৈছে মই বেলেগৰ কথা ইয়াত বহি বহি শুনিব লগা হৈছে তোক মৰাই দিওঁ নেকি তোক মৰাই দিওঁ নেকি হা ডাঙৰ তই কৰিছ ছোৱালীজনীক তই প্ৰপ'জ কৰাৰ অধিকাৰ আছে কিন্তু ছোৱালীজনী হা কৰিব না কৰিব এইটো তাৰ ওপৰত বুজি পাইছ কৰে কি কথা আৰু তাইৰ নামত লেটাৰ লিখি তুমি ছুইচাইড কৰিব কৈছা মৰিব চাবলৈ মাৰা তাইৰ নাম কেলৈ লিখিছা তুমি মৰিব বুলি ইমান ডাঙৰ গোটেই নাম ডুবাই দিলি মোৰ চহৰ একেবাৰে এজনী ছোৱালীজনী মৰিবলৈ গৈছ তোৰ মা দেউতা নাই মই নাই মোক এবাৰ ক'ব নোৱাৰিছিলি কি হৈছে আচ্ছা এতিয়া যি হৈছে হৈছে হোৱাটো হৈ গ'ল যিহেতু কাম কৰা তুমি চবৰ কাজ যাই কোৱা যে ই মিছলীয়া হয় মোৰ ভণ্টি নহয় বুজিলা নহ'লে মই তোমাৰ পৰা মানুহ ডিছকাছ কৰি দিম আৰু তোমালোক দুটাই কিনে জেলত যাবা মই কেলৈ জল যাম মই নাযাওঁ তোমালোকে ফেমিলি তোমালোকে মেটাৰ জানা তো ফেমিলি ল'ৰা ছোৱালী পঢ়াব পঠাই মই কেলৈ যাম বাহিৰে বুজোৱা তুমি তো মোৰ ভাইটিক কোৱা মোৰ ভাইটিক মই বুজাই আছোঁ নহয় বুজা আপুনি মোক কিয় কৈছে মোক কিয় টানিছে তোমালোকৰ মাজত মই গোটেই এটা লৈ আহিম মই কিন্তু কাকো নেৰোঁ আপুনি ৰ'ব সিহঁতক যিহেতু বয়স সৰু সকলোৰে ভুল হৈছে মানিছোঁ মোৰ ভাইটিৰ ভুল হৈছে এতিয়া চবৰ আগতে ক্ষমা খুজিব আৰু যাই কিনে পাব্লিকলি কোৱা যে মিডিয়া ৰখি আছে যাই কিনে কোৱা যে সি মিছা মিছি বদনাম কৰিছে বুলি এতিয়া কি কৰিব খুজিছিলোঁ প্ৰথমে তাইক চৰি কওঁ ভালকে ক চৰি মই মিডিয়া আগত ভুলটো ভুলতে আছিলোঁ ঠিক আছে আৰু নেক্সট টাইম যে এই পিছত ই যে একো কথা নোলায় বুলি আৰু আমাৰ বদনাম হ'ব নালাগে ভণ্টি তুমি চিন্তা কৰিব নালাগে নেক্সট টাইমৰ পৰা ই কেতিয়াও এনেকুৱা ভুল নকৰে ঠিক আছে কিবা কৰিলে মোক জনাব ঠিক আছে মই ৰিক্সটো লৈছোঁ এবাৰ কিবা হ'লে চাবি বল এতিয়া মিটাৰ আগত ভালকৈ কৰোঁ আহ